হল বুলিনো কিমান আৰু ৰাইজৰ তিৰস্কাৰ আপত্তি খনিবা মন্ত্ৰীয়ে সংবাদ মাধ্যমত বস্তুৰ দাম শুনিয়ে হেনো খং উঠে আমাৰ যোগান মন্ত্ৰীৰ কিন্তু উপায় চৰকাৰে কেঁচা শাক পাচলিৰ মূল্য নিৰ্ধাৰণ কৰিলে ঠিকেই কিন্তু বজাৰত চৰকাৰী দামতে সোমবাৰে গ্ৰাহকে ল'ব নোৱাৰিলে একো এবিধ পাচলি সেয়ে পূৰ্বৰ তুলনাত আজি কিছু এক্টিভ আমাৰ যোগান মন্ত্ৰী লক্ষ্য কাইলৈ গুৱাহাটীৰ বজাৰত চৰকাৰী মূল্যতেই পাচলি বিক্ৰী কৰা জিলা উপায়ুক্ত চেম্বাৰ্ছ আৰক্ষী পাচলি বিক্ৰেতা সকলোকে কাষত বহুৱাই মন্ত্ৰীৰ হিচাপ নিকাচ দহোবন কাটি কৰি কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত মন্ত্ৰী ফণীভূষণৰ এই জৰুৰী বৈঠকৰ কাৰণ হ'ল বুধবাৰে গুৱাহাটীলৈ অন্তিমবাৰৰ বাবে আহিব 60 টন পাচলি গুৱাহাটীত পাচলিৰ গাড়ী সোমাবলৈ বিশেষ ৰঙৰ পাছৰ ব্যৱস্থা বুধবাৰে বজাৰত চৰকাৰী মূল্যত পাচলি বিক্ৰী কৰি মন্ত্ৰীৰ সন্মান ৰক্ষাৰ চেষ্টা কামৰূপ প্ৰশাসনৰো কিন্তু সকলো কথা মন্ত্ৰীয়ে ভবা মতে কাইলৈ দিনটোৰ ভিতৰত সম্ভৱ হ'বনে মন্ত্ৰী কনফিডেণ্ট এইবাৰ পাৰিব পাচলিৰ ক্ষেত্ৰত কিছু অসুবিধাৰ সৃষ্টি হৈছে কিছুমান যধে মধে দাম লোৱা আমাৰ পৰিলক্ষিত হৈছে আমি দুই এক ঠাইত আমি তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ কিন্তু অহা কাইলৈ যাতে তেনেধৰণৰ পৰিৱেশ নহয় তাৰ কাৰণে আজি আচলতে আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট জিলা প্ৰশাসন আমি ছাপ্লাই ভেটেনেৰি এনেকৈ আমি ইয়াতে হৰ্টিকালচাৰ আমি চবেই বহিছোঁ বাহিৰৰ পৰা ভেজিটেবল যিমান গাড়ী আহিব চবকে আমি পাছ দিয়াৰ ব্যৱস্থা কৰিম মন্ত্ৰীৰ সৈতে একে সুৰমিলানে কামৰূপ মেট্ৰ'ৰ উপায়ুক্তয়ো বুধবাৰে গুৱাহাটীৰ পাচলিৰ বজাৰত চোকা নজৰ ৰাখিব বিশেষ স্কোৱাৰ্ডে পাছ বুলি ঠিক নহয় আমাৰ যিখিনি ভেজিটেবল ভেণ্ডাৰ্ছ আহিব আমি চবকে এলাউ কৰিম কিন্তু আমি সেই পাছটো দিয়াৰ লগতে আমি তেওঁলোকক কিছুমান ৰেট ফিক্স কৰি দিয়া হ'ব সেই ৰেট চাৰ্টটো আমি দি দিম মন্ত্ৰী আৰু উপায়ুক্তৰ এই সদম্ভ ঘোষণাৰ পাছত বুধবাৰে দিনটোত বজাৰত লক্ষ্য ৰাখিব সংবাদ মাধ্যমেও মন্ত্ৰী ছাৰ বজাৰৰ মূল্য নিৰ্ধাৰণত পাছ কৰে ফেইল ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ